গুড মৰ্ণিং মাই ডেয়াৰ ষ্টুডেণ্টছ মোৰ ইউটিউব চেনেল এম আৰ ক্ৰিয়েচনলৈ চবক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত মই মেট্ৰিক পৰীক্ষা দুহেজাৰ একৈছৰ কাৰণে ইংৰাজীৰ প্ৰচ টেক্স বুক মেইন বুক প্ৰছ যিখিনি চেকশ্যন আছে এই লেটাৰটো গৰ্ডৰ পৰা মেডাম ৰাইটছ দ্য বাছ এই পাঁচটা চেপ্তাৰৰ পৰা যি একৈছ মাৰ্কৰ কুৱেশ্যন মেট্ৰিক পৰীক্ষাত আহে এই কুৱেশ্যনবোৰ মানে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন কুৱেশ্যনখিনি মই এইটো ভিডিঅ'ৰ যোগেদি যে আলোচনা কৰিম ইয়াতে ট'টেল এশ মাৰ্কৰ কুৱেশ্যন মই বনাইছোঁ প্ৰ'চৰ পাঁচটা চেপ্টাৰৰ পৰা এইটো ভিডিঅ' তোমালোকে এটা ক্লাছ বুলি ভাবা স্কুলত যেনেকৈ ক্লাছ কৰা এইটো ক্লাছৰ নিচিনাই হ'ব যিখিনি কুৱেশ্যন হয় গোটেইখিনি মই এক্সাম পেটাৰ্ণত বনাইছোঁ আৰু ইয়াৰ এনচাৰ সৈতে এনচাৰৰ সৈতে কুৱেশ্যনখিনি বুজাই দি যাম প্ৰথমে তোমালোকে কুৱেশ্যনটো বুজি লোৱা আৰু এনচাৰখিনি ভালদৰে তোমালোকে গম পাই যাবা চ' ভিডিঅ'টো লাষ্টলৈকে চাবা আৰু তোমালোকৰ মনত কিবা ডাউট থাকিলে সেই ডাউটখিনি তোমালোকে লাইভ চাইটত ক্লিক কৰি সেই ডাউটখিনি তোমালোকে লাইভ কুৱেশ্যন এনচাৰ কৰিব পাৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ মেট্ৰিক পৰীক্ষা যিটো প্ৰথম কুৱেশ্যনটো আহে সেইটো হৈছে চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ ব্ৰেকেটত দিয়া যি অল্টাৰনেটিভ ইয়াৰ পৰা শুদ্ধ উত্তৰটো বাচিৱা বাছি উলিওৱা ইয়াতে এটা লেটিন ৱৰ্ড দিব ইয়াৰ মিনিংটো আমি বাছি উলিয়াব লাগে ইয়াতে কি দিছে চোৱা তোমালোকে আই নিড এ হাণ্ড্ৰেড পেজছ এতিয়া পেজ'ছত কি দিছে আণ্ডাৰলাইন কৰিছে ইয়াৰ মিনিংটো বাচি উলিয়াব লাগে লেন্সই কৈছিলে মোৰ এশ পেজ'ছৰ দৰকাৰ হয় ইয়াতে ট'টেল দহটা কুৱেশ্যন বনাইছোঁ মই দহটাত এক মাৰ্ক আছে ট'টেল টেন মাৰ্কছ ত' পেজ'ছৰ মিনিং কি অপশ্যনকেইটা আছে কাৰেঞ্চি অফ স্পেইন ইণ্ডিয়া লেটিন আমেৰিকা স্পেইনৰ পইচাক পেজ'ছ বুলি কয় লেটিন আমেৰিকাৰ পইচাক পেজছ বুলি কয় সেনে ইণ্ডিয়াৰ এনচাৰ হ'ব কি কাৰেঞ্চি অফ লেটিন আমেৰিকা এনচাৰ হ'ব কাৰেঞ্চি অফ লেটিন আমেৰিকা তোমালোকে যেতিয়া মেট্ৰিক পৰীক্ষাত এন্সাৰটো লিখিবা এনচাৰ লিখি পেজছ লিখি ডেৰশ এটা দি লেটিন আমেৰিকা বুলি লিখি দিবা চ' গ'ল প্ৰথম কুৱেশ্যন তাৰপিছত দুই নম্বৰ প্ৰশ্নটো আছে দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী চেট অন দ্য ক্ৰেষ্ট অফ এল' হিল ইয়াতে ক্ৰেষ্ট ইয়াতে কি কৈছে এনটায়াৰ লেন্সৰ ঘৰটো সমগ্ৰ উপত্যকাত মাত্ৰ এটাই ঘৰ আছিলে যিটো এটা সৰু পাহাৰৰ শীৰ্ষস্থানত অৱস্থিত হৈ আছিল এতিয়া এণ্টায়াৰৰ মিনিং কি এণ্টায়াৰ মিনিংকেইটা দি আছে ৱাইড হোল ফ্লাড এণ্টায়াৰৰ মিনিং আমি কি গম পাওঁ এণ্টায়াৰ মানুহে সমগ্ৰ গতিকে ইয়াৰ এন্সাৰ কি হ'ব হোল হ'ল মানে সমগ্ৰ এন্সাৰ এণ্টায়াৰ মিনচ হ'ল এণ্টায়াৰ লিখি ডেৰশ এটা দি হোল লিখি দিম আমি তিনি নম্বৰ প্ৰশ্নটো আছে ছেণ্ড মি দ্য ৰেষ্ট চিনছ আই নিডেড ভেৰি মাচ লেন্সই কৈছিলে মোক বাকী পইচাখিনি দিয়ক কিৰণ মোৰ এইটো পইচা বহুত দৰকাৰ হয় ৰেষ্ট মানে কি ৰেষ্ট অপশ্যনকেইটা আছে ইয়াতে ৰিলেক্সেশ্যন ৰিমেইনিং পাৰ্ট অপশ্যনকেইটা ইয়াতে দিয়া নাই লিখাত ভুল হৈছে এইটো এন্সাৰ হ'ব ৰেষ্ট মানে ৰিমেইনিং পাৰ্ট তাৰপিছত চাৰি নম্বৰ আছে লেন্স' লিভ্ট ইন এ ছিটাৰী হাউচ লেন্সই এটা অকলশৰীয়া ঘৰত বাস কৰিছিলে এতিয়া চলিটাৰীৰ মিনিং কি অপশ্যনকেইটা দিছে লনলি ছ'চিয়েবল কনজেষ্টেড ইয়াৰ এনচাৰ হ'ব চলিটাৰী মিনছ ল'নলি অকলশৰীয়া পাঁচ নম্বৰ প্ৰশ্নটো চোৱা কি দিছে দ্য প'ষ্টমাষ্টাৰ ৱাজ এ ফেট এমিয়েবল ফেল' প'ষ্টমাষ্টাৰজন আছিলে এজন শকত আৰু বন্ধুত্বপূৰ্ণ মানুহ এমিয়েবল মানে কি এমিয়েবলৰ মিনিং কি তিনিটা অপশ্যন আছে আনচচিয়েবল ফ্ৰেণ্ডলি মেনাৰলেছ ইয়াৰ এনচাৰ হ'ব এমিয়েবল মানে ফ্ৰেণ্ডলি বন্ধুত্বপূৰ্ণ তাৰপিছত কুৱেশ্যনটো যদি আমি চাওঁ ইয়াতে দিছে লেন্স ফিল্ডছ নিডেড এ ডাউন পৰ অ'ৰ এট লিষ্ট এ শ্বাৱাৰ লেন্সৰ খেতিত এটা ধাৰাসাৰ বৰ্ষণৰ দৰকাৰ হৈছিল নহ'লে অলপ বৰ্ষণ দিলেও চলিব এতিয়া ডাউন পৰ মানে কি হোৱাট ইজ দ্য মিনিং অফ ডাউন পৰ ইয়াৰ থ্ৰী অপচনছ আৰ কি কি দিয়া আছে ৱাইণ্ড হেভি ফল অফ ৰেইন ষ্টৰম ইয়াৰ এনচাৰ কি হ'ব ডাউন পৰ মানুহ হৈছে কি ধাৰাষাৰে দিয়া বৰ্ষণ চ' হেভি ফল অফ ৰেইন এনচাৰ লিখিম ডাউন পৰ এটা ডেছ দি হেভি ফল অফ ৰেইন তাৰপিছৰ কুৱেশ্যনটো চোৱা কি দিছে এক্সপেৰিয়েঞ্চিং দ্য কণ্টেণ্টমেণ্ট অফ এ মেন কি কণ্টেণ্টমেণ্ট মানে কি এতিয়া অপশ্যনকেইটা আছে ডিজগাষ্ট ডেৰিজন ছেটিছফেকশ্যন ইয়াৰ আনচাৰ হ'ব ছেটিছফেকশ্যন কণ্টেণ্টমেণ্ট মানে হৈছে ছেটিছফেকশ্যন সন্তুষ্টি তাৰপিছৰ প্ৰশ্নটো দিছে আই চ' দেট ইট ৱাজ নট জাষ্ট মাই ফ্ৰীডম দেট ৱাজ কাৰ্টেল্ড বাট দ্য ফ্ৰীডম অফ এভৰি ওৱান নেলচন মাণ্ডালাই কৈছে যে মই দেখা পাইছিলোঁ যে কেৱল মাত্ৰ মোৰ ফ্ৰীডমে যে কাৰ্টেইল কৰ্তন কৰা হৈছে সেইটোৱে নহয় কিন্তু বাকী মানুহবোৰৰ যিটো স্বাধীনতা সেইটো কাৰ্টেইল কৰা হৈছে এতিয়া কাৰ্টেইলৰ মিনিং কি হোৱাট ইজ দ্য মিনিং অফ কাৰ্টেইল অপশ্যনকেইটা আছে এনহেঞ্চড ৰেডিউছড উইথ হেল্থ ইয়াৰ এনচাৰ কি হ'ব কাৰ্টাইল মানে কমাই দিয়া কাটা এনচাৰ ৰেডিঅছ কাৰ্টেইল মানে ৰেডিঅ'ছ নেক্সট প্ৰশ্নটো আছে আমাৰ পলিটিকেল ইমানচিপেশ্যন নেলচন মাণ্ডালে কৈছিলে আমাৰ পলিটিকেল ইমানচিপেচন এতিয়া ইমানচিপেশ্যন মানে কি ইয়াতে দিয়া আছে কাৰ্টেইলমেণ্ট ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশ্যন আৰু বণ্ডেজ এনচাৰ হ'ব ইমানচিপেশ্যন মানে হৈছে ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশ্যন আৰু লাষ্ট কুৱেশ্যনটো ইয়াতে আছে এজ এ বয় মাণ্ডেলা ৱানটেড ট্ৰেঞ্জিটৰি ফ্ৰীডম এটা সৰু ল'ৰা হিচাপে মাণ্ডেলাই ট্ৰেঞ্জিটৰী স্বাধীনতাবৰ বিচাৰিছিল ট্ৰেঞ্জিটৰি মানে কি পারমানেন্ট লাস্টিং ফর এ শর্ট টাইম ইভার এই কেটে অপশন আছে ইয়ার অ্যান্সার হব কি ট্রানজিটরি মানে হচ্ছে অস্থায়ী দীর্ঘদিন ধরে চলি থাকা একদম সরু অলপ টাইমের কারণে টিকি থাকা এই কি হব লাস্টিং ফর এ শর্ট টাইম এন্সার হবো ট্রানজিটরি মিনস লাস্টিং ফর এ শর্ট টাইম সো এইট গোল আমার ইটালিক্স ওয়ার্ডর মিনিং বা সেলটু গোল মেট্রিক পরীক্ষার প্রথম কোয়েশনটা আমি এইদরে পাম তাৰপিছত মেট্ৰিক পৰীক্ষাৰ কুৱেশ্যন নম্বৰ ওৱানৰ বি যিটো থাকিব সেইটো এইদৰে থাকিব ষ্টেট ৱেডাৰ দ্য ফলয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু আৰু ফলচ তলৰ অক্তিবোৰ শুদ্ধ নে অশুদ্ধ বাচি উলিওৱা সঁচা নে মিছা এইটো ট্ৰু ফলচৰ দুই মাৰ্কৰ কুৱেশ্যন আমাৰ মেট্ৰিক পৰীক্ষা পাম আমি ইয়াতে ট'টেল দহটা কুৱেশ্যন আছে দহ মাৰ্ক আছে তোমালোকে ভালদৰে চাই ল'বা প্ৰথম যিটো কুৱেশ্যন আছে চুজ দ্য কাৰেক্ট অলটাৰনেটিভ যিটো আছে সেইটো আছে স্পেচিয়েলি আমাৰ কি নেলচন মাণ্ডালাৰ পৰা এইটো যোৱাবাৰ আহিছিল গতিকে এইবাৰ আহিব আমাৰ এই লেটাৰটো গড়ৰ পৰা এইটো আহিব আৰু ট্ৰু ফলচৰ কুৱেশ্যনখিনি আমাৰ বিশেষকৈ নেলচন মাণ্ডালা আৰু টি ফ্ৰম আছামৰ পৰাই আহে গতিকে এই দুটা চেপ্তাৰ পৰাই আমি চাব লাগিব ইয়াতে প্ৰথম কুৱেশ্যনটো কি দিছে লেন্স প্ৰিডিক্টেড ৰেইন বাই লুকিং এট দ্য ক্লাউড লেন্সই আকাশৰ পিনে চাই ডাৱৰৰ পিনে চাই বৰ্ষণৰ অনুমান কৰিছিল এন্সাৰ হ'ব কি ট্ৰু লেন্সই বৰ্ষণ অনুমান কেতিয়া কৰিছিল হুইন ই ছ এ হিউজ মাউণ্টেইন অফ ক্লাউডছ কুড বি চিন এপ্ৰচিং ফ্ৰম দ্য নৰ্থ ইষ্ট ডিৰেকশ্যন তাৰপিছত আছে লেন্সৰ ৰড হিজ ছেকেণ্ড লেটাৰ টু গড কনভেইং হিজ থেংকছ টু অল মাই টি ফৰ ফুলফিলিং হিছ হিজ ৱেইছ লেন্সই তাৰ যিটো দ্বিতীয় চিঠি আছিলে সেই চিঠিটোত ঈশ্বৰক তেওঁ ধন্যবাদ দিছিল তেওঁৰ ইচ্ছা পূৰণ কৰাৰ বাবে এনচাৰ কি হ'ব এইটো মিছা কিয়নো লেন্সই দ্বিতীয় যিটো মানে চিঠি আছে তাত তেওঁৰ মনৰ খং ব্যক্ত কৰিছিল তেওঁ যিখিনি টকা বিচাৰিছিল তাৰ মাত্ৰ ছেভেণ্টি পেজছ পাইছিলে বাকী ত্ৰিছ পেজছ তেওঁ পোৱা নাই এই ত্ৰিছ পেজছ বিচাৰিহে তেওঁ লেটাৰটো লিখিছিল গতিকে এইটো ষ্টেটমেণ্ট কি হ'ব ফলচ হ'ব আমাৰ তিনি নম্বৰটো ইয়াতে দিছে নেলচন মেণ্ডেলা স্পেণ্ড টুৱেণ্টি ইয়াৰ্ছ ইন প্ৰিজন নেলচন মেণ্ডেলাই জেলত বিছ বছৰ আছিল নেলচন মেণ্ডেলাই জেলত কিমান বছৰ আছিল আমি গম পাওঁ থাৰ্টি ইয়াৰ্ছ হ'ব ইয়াতে দিছে টুৱেণ্টি ইয়াৰ্ছ গতিকে এইটো কি হ'ব ফলচ হ'ব এইটো এন্সাৰ ফলচ তাৰপিছত চাৰি নম্বৰটো যদি চাওঁ আমি অন দ্য ডে' অফ ইনগোৰেচন টু নেশ্যনেল এনথেমছ ৱেৰচাং মাণ্ডেলাৰ শপতগ্ৰহণৰ দিনাখন চাউথ আফ্ৰিকাৰ যিটো ফ্ৰীডম এইটো স্বাধীনতা দিন আছিলে নেলচন মাণ্ডেলাৰ শপতগ্ৰহণ সেইদিনা দুটা ৰাষ্ট্ৰীয় সংজ্ঞাত গোৱা হৈছিল এন্সাৰ হ'ব য়েছ এইটো সঁচা চাউথ আফ্ৰিকাৰ যি দুটা নেশ্যনেল এনথেম আছিলে এনক'চি ছিকেল আই আফ্ৰিকা আৰু ডায়েষ্টেম এই দুটা নেশ্যনেল এনথেমছ মাণ্ডেলাৰ শপত গ্ৰহণৰ দিনা গোৱা হৈছিল তাৰপিছত নেক্সট কুৱেশ্যনটো আমি চাওঁ ইয়াতে কি দিছে চাওক থাব মেবেকী ৱাজ চৰ্ণ ইন এছ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট থাব মেবেকী ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট হিচাপে তেওঁ শপত গ্ৰহণ কৰিছিল এনচাৰ কি হ'ব এইটো ফলচ থাব মেবেকী ফাৰ্ষ্ট আছিলে আৰু মিষ্টাৰ ডে ক্লাৰ্ক তেওঁ আছিলে ছেকেণ্ড নেক্সট কুৱেশ্যনটো দিছে দ্য পলিচি অফ এপাৰথাইড ক্ৰিয়েটেড এ লং লাষ্টিং পিছ ইন চাউথ আফ্ৰিকা এপাৰ্ট থাইড বৰ্ণ বৈষম্যতাৰ যিটো নীতি আছে সেই নীতিয়ে চাউথ আফ্ৰিকাত এটা দীৰ্ঘদিন টিকিব পৰা শান্তি মানে অৱস্থিত কৰিছিল এটা শান্তি প্ৰতিষ্ঠা কৰিছিল কি হ'ব এন্সাৰ ফলচ হ'ব কিয়নো এপাৰ্ট থাইডৰ যিটো পলিচি আছিলে এইটো চাউথ আফ্ৰিকাত এটা বৰ্ণ বৈষম্যতাৰ যিটো পদ্ধতি আছিলে এইটো কি কৰিছিল মানুহৰ মাজত এটা বিভেদৰ সৃষ্টি কৰিছিল গতিকে এইটো ষ্টেটমেণ্ট কি হ'ব ফলচ হ'ব তাৰপিছত কুৱেশ্যন নম্বৰ জি আছে দ্য পিপল অফ কুৰ্গ আৰ পচিবিল অফ ফ্ৰেঞ্চ ডিচেণ্ট কোৰ্গৰ মানুহৰ সম্ভৱতঃ ফ্ৰেঞ্চ ডিচেণ্টৰ হয় এনচাৰ কি হ'ব ফলচ কিয়নো কুৰ্গী মানুহৰ কাৰ বংশৰ হয় আমি পাইছিলোঁ কি তেওঁলোক আৰৱ বা গ্ৰীক এই দুটা অৰিজিনৰ হয় গতিকে এইটো ফলচ হ'ব তাৰপিছত দিছে টি কেম টু ইউৰোপ অ'নলি ইন দ্য ছিক্সটিন চেঞ্চুৰী এণ্ড ৱাজ ড্ৰাংক ম'ৰেজ মেডিচিন দেন এজ ভেভাৰেজ টি শ্বাহ প্ৰথমতে ইউৰোপত ষোল্ল শতিকাত আহিছিল আৰু প্ৰথম যিটো চাহ পান কৰা হৈছিল এইটো কি এটা মেডিচিন হিচাপেহে পান কৰা হৈছিল চাহ প্ৰথমতে ইউৰোপত এটা ঔষধ হিচাপে পান কৰা হৈছিল পানীয় হিচাপে নহয় এনচাৰ কি হ'ব এইটো ট্ৰু এইটো সঁচা হয় চাহ প্ৰথমতে মেডিচিন হিচাপে পান কৰা হৈছিল এইটো মেডিচিন কি যেতিয়া মানুহৰ টোপনি লাগিছিল টোপনি দূৰ কৰাৰ কাৰণে এই চাহ পান কৰা হৈছিল তাৰপিছত দিছে টি কেম টু ইউৰোপ অনলি ইন দ্য ছিক্সটিন চেঞ্চুৰী এণ্ড ৱাজ ড্ৰাংক মোৰ এজ বেভাৰেজ দেন এজ মেডিচিন চাহ প্ৰথমতে আমাৰ কি এটা পানীয় হিচাপে পান কৰা হৈছিল এইটো কি ফলচ হ'ব ওপৰতো ট্ৰু হ'ব এইটো ফলচ হ'ব তাৰপিছত নেক্সট কুৱেশ্যনটো আছে লাষ্ট কুৱেশ্যন বুদ্ধিধৰ্মা কাট অফ হিজ আইলেটছ টু এভইড ফিলিং শ্লিপি ডিউৰিং মেডিটেশ্যন বুদ্ধিধৰ্মাই তেওঁ ধ্যান কৰাৰ সময়ত টোপনি বা নিদ্ৰা দূৰ কৰাৰ কাৰণে তেওঁৰ আইলেটছ চকুৰ পতা কাটি পেলাইছিল এনচাৰ কি হ'ব ট্ৰু এইটো সঁচা হয় বৌদ্ধ ধৰ্মা তেওঁ আছিলে এজন ইণ্ডিয়ান বুদ্ধিষ্ট এচেটিক এটা মানে বৌদ্ধদ্বীপক ফল' কৰা তেওঁ এটা সন্য়াস আছিলে তেওঁৰ যেতিয়া টোপনি লাগিছিল তেওঁ চকুৰ পতা কাটি পেলাইছিল এইটো হৈছে সঁচা আৰু তাৰ পৰা কেইটামান চাগ আৱিষ্কাৰ হৈছিল আৰু এইটো হৈছে কি ইণ্ডিয়ান লেজেণ্ড ছ' এইটো গ'ল ট্ৰু ফলচ আৰু অল্টাৰনেটিভ গাৰ্ল এতিয়া তিনি নম্বৰ প্ৰশ্ন লৈ আহিছোঁ চুজ দ্য কাৰেক্ট এনচাৰ ফ্ৰম এমং দ্য অল্টাৰনেটছ এণ্ড কমপ্লিট দ্য চেণ্টেন্স ইয়াতেও এই কুৱেশ্যনটো থাকিব এটা অল্টাৰনেটিভ দিয়া থাকিব তিনিটা অল্টাৰনেটিভ দিয়া থাকিব তাৰ পৰা এটা বাছি উলিয়াই চেণ্টেন্সটো পূৰা কৰিব লাগে এইটো স্পেচিয়েলি কোৰ্গৰ পৰা আহে এই কুৱেশ্যনটো কোৰ্গ আৰু টি ফ্ৰম আছাম ইয়াতে কোৱা হৈছে এক নম্বৰ কুৱেশ্যন একৰ্ডিং টু মাণ্ডালা ইন লাইফ এভৰি মেন হেজ মাণ্ডালাৰ মতে এজন মানুহৰ জীৱনত কেইটা অব্লিকেশ্যন আছে দায়িত্ব আছে টুইন অব্লিকেশ্যন থ্ৰী অব্লিকেশ্যন আৰু আছে মেইন এই মেইনী অব্লিগেশ্যনছ ইয়াৰ আনচাৰ কি হ'ব টুৱেইন অব্লিকেশ্যনছ মাণ্ডলাৰ মতে কি প্ৰত্যেকজন মানুহৰ জীৱনত দুটাকৈ অব্লিকেশ্যন আছে সেই অব্লিকেশ্যনকেইটা কি আছিলে এক নম্বৰ আছিলে অব্লিকেশ্যন টু হিজ ফেমিলি টু হিজ পেৰেণ্টছ টু হিজ চিলড্ৰেন এণ্ড টু হিজ ৱাইফ দুই নম্বৰ কি আছিলে অব্লিকেশ্যন টু হিজ পিপল টু টু হিজ কমিউনিটি এণ্ড টু হিজ কাণ্ট্ৰি চ' এই দুটা অব্লিকেশ্যন মাণ্ডলাই কৈছিলে দুই নম্বৰ প্ৰশ্ন যদি আমি চাওঁ কি দিছে মিষ্টাৰ ডে ক্লাৰ্ক ৱা শ্ব' নেইন এছ মিষ্টাৰ ডে ক্লাৰ্কে কি হিচাপে শপত গ্ৰহণ কৰিছিল প্ৰাইম মিনিষ্টাৰ মিষ্টাৰ ডে ক্লাৰ্কে তেওঁ প্ৰাইম মিনিষ্টাৰ হিচাপে শপতগ্ৰহণ কৰিছিল ফাৰ্ষ্ট ডেপুটি প্ৰেছিডেণ্ট নে ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট এনচাৰ হ'ব ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট মিষ্টাৰ ডে ক্লাৰ্কে ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট হিচাপে কি শপত গ্ৰহণ কৰিছিল অপশ্যন নম্বৰ থ্ৰী ইয়াৰ এনচাৰ হ'ব তাৰপিছত তিনি নম্বৰ কি গৈছে দ্য স্মক ট্ৰেইল অফ ইম্পালা জেটছ চিম্বলাইজড চাউথ আফ্ৰিকাৰ যিটো মাণ্ডেলাৰ শপত গ্ৰহণৰ দিন আছিলে তেতিয়া ওপৰত আকাশৰ ওপৰত যি ইম্পালা জেটছবোৰ চলি আছিলে সেই ইম্পালা বিমানবোৰে কি চিম্বলাইজ কৰিছিল ইম্পালা বিমানবোৰৰ ধোৱাৰ পৰা যিকেইটা ৰং ওলাইছিলে সাতটা ৰং এই ৰঙবোৰে কি ছাজেষ্ট কৰিছিল অপশ্যনকেইটা আছে ইউনিটি ইজ ষ্ট্ৰেংথ একতাই হৈছে পৰমতা পৰম বল তাৰপিছত দ্য ভিক্টৰি অফ দ্য ভিক্টৰী চেলিব্ৰেশ্যন চাউথ আফ্ৰিকাৰ জয় উদযাপন তাৰ আছে দ্য নিউ চাউথ আফ্ৰিকান ফ্লাগ এনচাৰ হ'ব দ্য নিউ ছাউথ আফ্ৰিকান ফ্লাগ অপশ্যন নম্বৰ থ্ৰি ইয়াৰ এন্সাৰ হৈ যাব তাৰপিছত চাৰি নম্বৰ কুৱেশ্যনটো দিয়া আছে দ্য থিয়ৰী অফ আৰৱ অৰিজিন ড্ৰজ ছাপৰ্ট ফ্ৰম কুৰগী মানুহৰ যে আৰব বংশধৰ হয় ইয়াৰ থিয়ৰিটো কি হয় ইয়াতে আছে দ্য নিউমাৰাষ্টেইলছ অফ ভেলৰ ৰিলেটেড টু দ্য চান্স এণ্ড ফাদাৰ্ছ অফ কুৰগী হোমছ দ্য লং ব্লাক কোট উইথ এন এম্বয়ডাৰ্ড ৱেষ্ট বেল্ট ৱৰ্ণ বাই দ্য কড়ছ আৰু আছে দ্য ট্ৰেডিশ্যনছ এণ্ড ৰিলিজিয়াছ ৰাইটছ হুইচ আৰ ডিষ্টিংক্ট ফ্ৰম দ্য হিন্দু মেইন ষ্ট্ৰীম ইয়াৰ এনচাৰ হ'ব কি দুই নম্বৰ অপশ্যন দ্য লং ব্লাক ক'ট উইথ এন এম্বয়ডাৰ্ড ৱেষ্ট বেল্ট ৱৰ্ণ বাই দ্য কড়াবচ কুৰ্গী মানুহবোৰ যে আৰৱ অৰিজিনৰ হয় এইটো আমি কিহৰ পৰা গম পাওঁ তেওঁলোকে পিন্ধা যিটো দীঘল এটা ক'ট আছে কলা ক'ট যিয়ে এম্ব্ৰয়ডাৰ কৰা আছে আৰৱসকলে পিন্ধে সেইটো কি হয় কপিয়া আৰু কু কুৰ্গী মানুহব পিন্ধাটো কি কফিয়া চ' তেওঁলোকে যিটো ড্ৰেছ পিন্ধে সেই ড্ৰেছৰ আৰু বৰ সেই কফিয়াৰ সৈতে তেওঁলোকৰ ড্ৰেছৰ মিল থাকে সেইকাৰণে তেওঁলোকক কোৱাই তেওঁলোক আৰু বৰীজনৰ ত' দুই নম্বৰ অপশ্যন ইয়াৰ এন্সাৰ হৈ যাব তাৰপিছত পাঁচ নম্বৰ কুৱেশ্যনটো দিছে কোৰ্ক আৰু কডাগ' দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটক ইজ হোম টু কোৰ্গ বা কডাগো আমাৰ কৰ্ণাটকৰ যিটো সৰু ডিষ্ট্ৰিক্ট হয় এইটো কিহলৈ এটা গৃহভূমি ইয়াতে কোৱা আছে থিক গ্ৰাছলেণ্ডছ কেমেলছ এণ্ড ইণ্ডেগ' প্লানটেশ্যনছ ইভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পাইচেছ এণ্ড কফি প্লানটেশ্যন এনচাৰ হ'ব দুই নম্বৰ অপশ্যন ইভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পাইচেছ এণ্ড কফি প্লানটেশ্যন কোৰগ হৈছে কি চিৰ সেউজীয়া অৰণ্যভূমি মচলাজাতীয় শস্য আৰু কফিৰ বাবে গৃহভূমি তাৰপিছৰ প্ৰশ্নটো যদি আমি চাওঁ কুৱেশ্যন নম্বৰ ছেভেনত দিয়া আছে ইভেন নাও কডাবোছ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু আনকি বৰ্তমানেও কডাবোসকল হৈছে কি কুৰ্গী মানুহবোৰ হৈছে একমাত্ৰ মানুহ ইণ্ডিয়াৰ ভিতৰত যিবোৰক পাৰমিশ্যন দিয়া হৈছে তেওঁলোকক কি পাৰ্মিশ্যন দিয়া হৈছে ইয়াতে তিনিটা অপশ্যন আছে এক নম্বৰ আছে কেৰী গ'ল্ড উইদাউট এ লাইচেন্স কোনো ধৰণৰ লাইচেন্স নোহোৱাকৈ হন কোৰিয়ানিয়া লাইচেন্স পাৰ্মিশ্যন দিয়া হৈছে দুই নম্বৰ আছে কেৰী শ্বৰ্ডচ উইদাউট এ লাইচেন্স কোনো ধৰণৰ লাইচেন্স নোহোৱাকৈ তৰৱাল লৈ ফুৰিব দিয়া হৈছে তিনি নম্বৰ আছে কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেন্স কোনো লাইচেন্স নোহোৱাকৈ মাৰণাস্ত্ৰলৈ ফুৰিব দিয়া হৈছে ইয়াৰ এন্সাৰ কি হ'ব অপশ্যন নম্বৰ থ্ৰী ইয়াৰ এন্সাৰ হৈ যাব ইভেন নাও কড়াবচ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেন্স কৰ্গী মানুহবোৰে বৰ্তমানেও কি কোনো ধৰণৰ লাইচেন্স নোহোৱাকৈ মাৰণাস্ত্ৰলৈ ফুৰিব পাৰে তাৰপিছত নেক্সট কুৱেশ্যনটো দিয়া আছে দিছ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন বিউটিফুল ওমেন এণ্ড ৱাইল্ড ক্ৰিয়েচাৰ্ছ এতিয়া মাৰ্চিয়েল মানে কি মাৰ্চিয়েলৰ মিনিং কি হয় ইয়াতে দিয়া আছে হেভিং টু ডু উইথ ৱাৰ হেভিং টু ডু উইথ মেৰেজ হেভিং টু ডু উইথ পিছ ইয়াৰ এনচাৰ হ'ব হেভিং টু ডু উইথ ৱাৰ মাৰ্চিয়েল মানুহ যে সাহসী তেওঁলোকে যুদ্ধ কৰি ভালপোৱা মানুহ কৰ্গী মানৱৰ কি যুদ্ধ কৰি ভাল পোৱা মানুহ সেইকাৰণে তেওঁলোকক কোৱা হৈছে মাৰ্চিয়েল মেন মাৰ্চিয়েল মিনছ হেভিং টু ডু উইথ ৱাৰ নেক্সট কুৱেশ্যনটো ইয়াতে কি দিছে দ্য পিপল অফ কুৰ্ক লুক কুৰ্গী মানুহবোৰ দেখাত কেনেকুৱা ৰিজিট ইণ্ডিপেণ্ডেণ্ট ভেৰী শ্বৰ্ট এনচাৰ হ'ব ইণ্ডিপেণ্ডেণ্ট ইয়াতে কি কৈছে আমি কিতাপত পাইছিলোঁ দ্য ফাইটলি ইনডিপেণ্ডেণ্ট পিপল অফ কুৰ্ক চ' কুৰ্গী মানুহবোৰ কি স্বাধীন হয় দেখাতো স্বাধীন তেওঁলোকে নেক্সট আছে দ্য ট্ৰেডিশ্যনেল ড্ৰেছ অফ কুৰ্গী পিপল ইজ ন'ন এজ কুৰ্গী মানুহে পিন্ধা তেওঁলোকৰ পৰম্পৰাগত যিটো সাজ পোছাক যিটো কাপোৰ ইয়াক কি বুলি কোৱা হয় কুপিয়া কুফিয়া নে কুলিয়া ইয়াৰ এনচাৰ হ'ব কুপিয়া কে ইউ ডাবল পি আই এ কুপিয়া এই কুপিয়া হৈছে কুৰ্গী মানুহবোৰে পিন্ধা লং ব্লাক কোট আৰু কুফিয়া হৈছে আৰুও সকলে পিন্ধা সেই ব্লাক ক'ট ইয়াত কনফিউজ নহ'বা কিন্তু লাষ্ট কুৱেশ্যনটো আছে দ্য লাৰ্ডছ ফ্ৰেছ ৱাটাৰ ফিছ ফাউণ্ড ইন কোৰগিছ কোৰগত পোৱা লাৰ্ডছ সেই ডাঙৰ ফ্ৰেছ ৱাটাৰ ফিছটো কি হয় ৰিভাৰ ডলফিন মহাশিৰ ৰৌ এনচাৰ হ'ব মহাশিৰ মহাীৰ কোৰগড় যিটো নদী আছে আমাৰ কাবেৰী সেই কাবেৰীত আমি লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ এই মহাশিৰটো পোৱা যায় ছ' এনচাৰ হ'ব মহারিৰ এইখিনি গ'ল নেক্সট কুৱেশ্যনটো আছে শ্বৰ্ট কুৱেশ্যন এনচাৰ এনচাৰ দ্য ফলয়িং কুৱেশ্যনছ ইয়াতে ট'টেল দহটা কুৱেশ্যন আছে এটাত এই ট'টেল বিছটা কুৱেশ্যন আছে এটাত একমাৰকে আছে এই কুৱেশ্যনখিনি মই এনালাইজ কৰি বনাইছোঁ তোমালোকে কুৱেশ্যনখিনি ভালদৰে ফ'ল' কৰিবা তোমালোকৰ মেট্ৰিক পৰীক্ষাত বহুতেই ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো বহুত কমন আহিব ইয়াৰ পৰা প্ৰথম কুৱেশ্যনটো কি কৈছে চোৱা হুৱেৰ ৱাজ লেন্সছ হাউচ চিটুৱেটেড লেন্সৰ ঘৰ ক'ত অৱস্থিত লেন্সৰ ঘৰটো ক'ত অৱস্থিত আছে লেন্সাৰ কি হ'ব লেন্স হাউচ ৱাজ চিটুৱেটেড অন দ্য ক্ৰেছ অফ এল' হিল দুই নম্বৰ আছে হোৱাট হেপেন টু লেন্সৰছ ফিল্ডছ আফটাৰ দ্য হিল ষ্টৰ সেই শিলাবৃষ্টিৰ পিছত লেন্সৰ খেতিৰ কি হৈছিল এন্সাৰ হ'ব কি আফটাৰ দ্য হিলষ্ট ষ্ট'ৰ লেন্স ফিল্ডছ ৱেৰ ট'টেলি ডেষ্ট্ৰইড তিনি নম্বৰ কুৱেশ্যনটো কি দিছে হোৱাট ৱাজ দ্য অনলি থিং ডেট দ্য আৰ্থ নিডেড পৃথিৱীৰ একমাত্ৰ কি বস্তু দৰকাৰী আছিল এন্সাৰ হ'ব দ্য অনলি থিং ডেট দ্য আৰ্থ নি ডেট ৱাজ এ ডাউন পৰ অ'ৰ এটলিষ্ট এ শাৱাৰ এটা ডাউন পৰ ধাৰাসাৰে বৰ্ষণ বা সৰু বৰ্ষণ হ'লেও আৰ্থাৰ চলি যাব এইটো আছিল ইয়াৰ এন্সাৰ চাৰি নম্বৰ প্ৰশ্ন কি কৈছে হোৱাট ডিড লেন্স' হোপ ফৰ লেন্সই কি আশা কৰিছিল এন্সাৰ কি হ'ব লেন্স' হোপ ফৰ ছাম ৰেইন ফ্ৰম দ্য স্কাই ফৰ হিছ কৰ্ণফিল্ডছ পাঁচ নম্বৰ আছে হোৱাট টাইপ অফ এ মেন ৱাজ দ্য প'ষ্ট মাষ্টাৰ প'ষ্ট মাষ্টাৰজন কেনেধৰণৰ মানুহ আছিল এনচাৰ কি হ'ব দ্য প'ষ্ট মাষ্টাৰ ৱাজ এ ফেট এমিয়েবল পাৰ্চন তাৰপিছত আছে হোৱাট ডেট লেন্স' প্ৰেডিক্ট লেন্সই কি ভৱিষ্যতবাণী কৰিছিল এনচাৰ কি হ'ব লেন্স প্ৰেডিক্টেড দেট ইট ৱাজ গোৱিং টু ৰেইন লেন্সই ভৱিষ্যতবাণী কৰিছিল যে বৰ্ষণ হ'ব গৈ আছিল তাৰপিছত আছে হোৱাই ৱাছ লেন্সৰ চল ফিল্ড উইথ ছেডনেছ লেন্সৰ মন কিয় দুখেৰে ভৰি পৰিছিল এনচাৰ কি হ'ব লেন্সৰ শ্ব'ল ৱাজ ফিল্ড উইথ ছেটনেছ বিকজ হিছ ফিল্ড ৱেৰ ট'টেলি ডেষ্ট্ৰইড বাই দ্যা হিল ষ্টম লেন্সৰ খেতিবোৰ সম্পূৰ্ণৰূপে ধ্বংস হৈছিলে শিলাবেষ্টেৰ দ্বাৰা আৰু সেইকাৰণে তেওঁৰ মন দুখেৰে ভৰি পৰিছিল তাৰপিছত আছে হোৱাট ইজ এপাৰথাইট এপাৰথাইড মানে কি বৰ্ণবৈষম্যতা মানে কি এনচাৰ হ'ব এপাৰথাইড ইজ এ পলিটিকেল ছিষ্টেম ডেট ছেপাৰেট পিপল একৰ্ডিং টু দেয়াৰ ৰেচ তাৰপিছত আছে হু ৱাজ নেলচন মাণ্ডেলা নেলচন মাণ্ডেলা কোন আছিল এন্সাৰ কি হ'ব নেলচন ৰহলা মাণ্ডেলা ৱাজ দ্য ফাৰ্ষ্ট ব্লাক প্ৰেছিডেণ্ট অৱ ছাউথ আফ্ৰিকা নেলচন মাণ্ডালা আছিল চাউথ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি তাৰপিছত আছে হোৱাট ডেড নেলচন মাণ্ডেলা থেংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ নেলচন মাণ্ডেলাই সেই আন্তৰ্জাতিক নেতাবোৰক কিহৰ বাবে ধন্যবাদ জনাইছিল এনচাৰ কি হ'ব নেলচন মাণ্ডালা থেংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ হেভিং অৰ টেকিং পাৰ্ট ইন দ্য ইনগ্ৰেশ্যন চেৰমনী উইথ দ্য পিপল অফ চাউথ আফ্ৰিকা তাৰপিছত আছে হুৱেৰ ইজ কুৰ্ক কুৰ্গ ক'ত অৱস্থিত এনচাৰ কি হ'ব কুৰ্গ ইজ চিটুৱেটেড মিডৱে বিটুইন মাইছৰ এণ্ড দ্য কোষ্টেল টাউন অফ মাংগালোৰ এইটো কুৰ্গৰ অৱস্থিতি বা কেতিয়াবা কুৱেশ্যন আহিব পাৰে হোৱাট ইজ কোৰ্গ কোৰ্গ কি হয় এন্সাৰ কি হ'ব কোৰ্গ ইজ এ কফি কাণ্ট্ৰি আমি এইদৰে লিখি দিম তাৰপিছত প্ৰশ্নটো ইয়াতে কৈছে हू वज दार्ष्ट चीफ अफ इंडियन आर्मी इंडियन आर्मी प्रथम जन चीफ कौन एन्सार की हम जेनेल केप्पा वाज दर्ष्ट चीफ अफ इंडियन आर्मी नेक्स्ट आस हॉट इज द आदार नेम अफ कोर्ग कर्गोर आन एटार नाम कि अन्सार कि हम कडागू कडागु से कुरग आन एटा नाम एनसर कडागू इज द आदार नेम अफ कर्ग नेक्स्ट क्वेश्चन आम द आईलैंड अफ कोर्ग कुर गोर सै दीप्टोर नाम कि आईलैंडर नाम कि अन्सार कि हम দ্য আইলেণ্ড অফ কুৰগিছ নেশ্বৰ গাদামা নেশ্বৰ গাদামা হৈছে কোৰগৰ আইলেণ্ড তাৰপিছত আছে হোৱাট ইজ কুফিয়া কুফিয়া কি হয় এনচাৰ কি কুফিয়া ইজ দ্য ট্ৰেডিশ্যনেল ড্ৰেছ অফ আৰৱছ এণ্ড কোৰ্টছ আৰৱসকলে পিন্ধা সেইটো ড্ৰেছক কুফিয়া বুলি কয় নেক্সট আছে হু ৱাজ ৰাজবীৰ ৰাজবীৰ কোন আছিল এনচাৰ কি হ'ব ৰাজবীৰ ৱাজ ফ্ৰেণ্ড অফ প্ৰাঞ্জল নেক্সট আছে হোৱাট ইজ দ্য বেষ্ট টাইম ফৰ য়েলডিং দ্য বেষ্ট টি ভাল আটাইতকৈ উৎকৃষ্ট ধৰণৰ চাহ উৎপাদন কৰিবলৈ কোনটো টাইম আটাইতকৈ বেছি ভাল এইটো কি হ'ব জুলাই টু ছেপ্টেম্বৰ নেক্সট আছে ৱেন ডিট টি কাম টু ইউৰোপ চাহ প্ৰথমতে ইউৰোপলৈ কেতিয়া আহিছিল এনচাৰ কি হ'ব টি কেম টু ইউৰোপ এছ ফাৰ বেক এছ টুৱেণ্টি চেভেন হাণ্ড্ৰেড বি চি টুৱেণ্টি ছেভেন হাণ্ড্ৰেড বি চিত চাহ ইউৰোপত আহিছিল তাৰপিছত আছে হোৱাট ডেড প্ৰাঞ্জলছ ফাদাৰ ডু প্ৰাঞ্জলৰ দেউতাকে কি কৰিছিল তেওঁৰ প্ৰফেশ্যন কি আছিল এনচাৰ হ'ব প্ৰাঞ্জলছ ফাদাৰ ৱাজ এ মেনেজাৰ অফ এ টি গাৰ্ডেন ইন আপাৰ আছাম আপাৰ আছামত এটা চাহ বাগিচাৰ মেনেজাৰ আছিল চাহ বাগিচাৰ নাম কি আছিল ঢেকীয়াবাৰী টি গাৰ্ডেন তাৰপিছত আছে হু ৱাজ ভেলিয়াম মাই ভেলিয়াম মাই নামৰ সেই ছোৱালীজন কোন আছিল এনচাৰ কি হ'ব ভেলিয়াম মাই ৱাজ লিটিল গাৰ্ল অফ এইট ইয়াৰ্ছ অ'ল্ড এটা আঠ বছৰীয়া সৰু ছোৱালী আছিলে ভেলিয়াম মাই তাইক শ্বৰ্টলি ভেলী বুলি কোৱা হৈছিল ছ' এইখিনি কুৱেশ্যন গ'ল শ্বৰ্ট কুৱেশ্যন গ'ল এক মাৰ্কৰ যিখিনি প্ৰ শদ্য উত্তৰ বাছি লোৱা গ'ল তাৰপিছত অল্টাৰনেটিভকেইটা গ'ল ট্ৰু ফলচ গ'ল ট'টেল ফিফটি মাৰ্কচ এইখিনিত গ'ল এতিয়া মেইন যিটো পাৰ্ট আছে আমাৰ দুই মাৰ্কৰ কুৱেশ্যন মেট্ৰিক পৰীক্ষা দুই মাৰ্কৰ কুৱেশ্যন আমাৰ ট'টেল চৈধ্য পোন্ধৰ মাৰ্কৰ দুই মাৰ্কৰ কুৱেশ্যনে আহে গতিকে আমি এই কুৱেশ্যনখিনি বহুতে ভালদৰে চাব লাগিব মই ইয়াত ট'টেল পঁচিছটা কুৱেশ্যন বনাইছোঁ দুই মাৰ্কৰ এইখিনি তোমালোকে ভালদৰে ফ'ল' কৰা ইয়াৰ পৰা মিনিমাম দহটা কুৱেশ্যন এইবাৰ কমন আহিবই তোমালোকে এইখিনি কুৱেশ্যন ভালদৰে চাবা মই কুৱেশ্যনখিনি ভালদৰে বুজাই দিম এন্সাৰখিনি অলপ হিণ্ট দি যাম গোটেইখিনি এনচাৰ কৈ নিদিওঁ মই এইখিনি হিণ্ট দি যাম মই মাজে মাজে এক নম্বৰ কি কৈছে হোৱাই ডিড লেনছ কনচিডাৰ দ্য ৰেইন ড্ৰপছ এজ নিউ কইনছ লেনছই সেই ৰেইন ড্ৰপছ বৰষুণৰ টোপালবোৰক কিয় কি কৈছিল নিউ কইনছ বুলি কৈছিল নতুন মুদ্ৰা হিচাপে লেন্সই কিয় পৰিগণিত কৰিছিল মই যিখিনি কুৱেশ্যন ইয়াতে লিখিছোঁ পঁচিছটা কুৱেশ্যন এই গোটেইখিনি চেপ্তাৰ এই পাঁচটা চেপ্টাৰৰ মই কুৱেশ্যন এনচাৰ আগতেই মোৰ চেনেলত ভিডিঅ'ত আলোচনা কৰিছিলোঁ যদি সেইবোৰ ভিডিঅ' চোৱা নাই এই পাঁচটা চেপ্টাৰৰ এই ভিডিঅ'ৰ লিংক মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ তাতে যায় তোমালোকে এই পাঁচটা চেপ্তাৰৰ কুৱেশ্যন এনচাৰবোৰ ভালদৰে চাই লোৱা এই যিখিনি কুৱেশ্যন আজি আলোচনা কৰি আছোঁ ইয়াৰ এনচাৰৰ তাতে আছে চ' এইখিনিয়ে ভালদৰে চাবা দুই নম্বৰ কুৱেশ্যন আছে বাট ডণ্ট চেণ্ড ইট টু মি থ্ৰ' দ্য মেইল বিকজ দ্য প'ষ্ট অফিচ এমপ্লয়িজ আৰ বাঞ্চ অফ ক্ৰ'কছ লেন্সই কৈছিল ইয়াতে কি কৈছে হোৱাট মেড লেন্স থিংক ডেট দ্য প'ষ্ট অফিচ এমপ্লয়িজ আৰ এ বাঞ্চ অফ ক্ৰ'কছ লেন্সই কি কৈছিল যে মোক যিখিনি টকা বাকী আছে সেইখিনি টকা মোক দিয়ক কিন্তু প'ষ্ট অফিচৰ যোগেদি নিদিব কিয়নো প'ষ্ট অফিচৰ কৰ্মচাৰীসকল কি হৈছে এটা ঠগ প্ৰবঞ্চকৰ দল লেন্সই এই কথাষাৰ কিয় কৈছিল ইয়াৰ এন্সাৰটো যদি আমি লিখোঁ কি হ'ব লেন্স আক্স ফৰ এ হাণ্ড্ৰেড পেজছ টু গট বাট ৱেন হি অপেন দ্য লেটাৰ হি ফাউণ্ড অ'নলি ছেভেনটি পেজেছ দেন হি বি কেম ইংগৰি থিংকিং দেট দ্য প'ষ্ট অফিচ এমপ্লয়িজ হেড ষ্টল এণ্ড দ্য ৰেষ্ট অফ দ্য মানি এণ্ড ছ' হি চেইড লাইক দিছ এইখিনি লিখিলেও আমাক দুই মাৰ্ক দি দিব তাৰপিছত তিনি নম্বৰ কুৱেশ্যনটো আমি যদি চাওঁ ইয়াতে কি দিছে হোৱাট ডিড দ্য প'ষ্ট মাষ্টাৰ ডো আফটাৰ হি হেড ৰিচিভ লেন্সছ লেটাৰ লেন্সৰ লেটাৰ লেন্সৰ চিঠি পোৱাৰ পিছত প'ষ্ট মাষ্টাৰে কি কৰিছিল এৰ এন্সাৰ কি হ'ব আফটাৰ ৰিচিভিং লেন্স লেটাৰ দ্য প'ষ্ট মাষ্টাৰ ডিচাইডেড টু এনচাৰ দ্য লেটাৰ ছ' হি কালেক্টেড চাম মানি ফ্ৰম হিজ কালিকছ এণ্ড হি গেভ ছাম মানি ফ্ৰম হিজ পাৰ্ট অফ চেলাৰী অলছ' এণ্ড চেণ্ডেড টু লেন্সৰ ইন অৰ্ডাৰ নট টু ব্ৰেক হিজ ফেথ ইন গড লেন্সৰ মানে চিঠিটোৰ উত্তৰ হিচাপে তেওঁ কি কৰিছিল লেন্সলৈ এশ পেজছ পঠোৱাৰ চেষ্টা কৰিছিল কিন্তু পঠাব পৰা নাই ছেভেণ্টি পেজছ পঠাইছিল তেওঁ লেন্সলৈ পইচা এইকাৰণে পঠাইছিল যাতে লেন্সৰ ঈশ্বৰৰ প্ৰতি থকা বিশ্বাসটো ভাঙি নাযায় তাৰপিছত কুৱেশ্যন নম্বৰ ফ'ৰ আছে হোৱাই ডেড দ্য প'ষ্ট মাষ্টাৰ চেণ্ট মানি টু লেন্স হোৱাই ডেড হি চাইন দ্য লেটাৰ গড সেই প'ষ্ট মাষ্টাৰজনে লেন্সলৈ কিয় টকা পঠিয়াইছিল তেওঁ কিয় সেইখন চিঠি গড হিচাপে চাইন কৰিছিল এনচাৰ কি হ'ব দ্য প'ষ্ট মাষ্টাৰ চেণ্ট মানি টু লেন্স ইন অৰ্ডাৰ নট টু ব্ৰেক হিজ ফেথ ইন গড হি ছাইন দ্য লেটাৰ গড টু মেক লেন্সো বিলিভ দেট দ্য মানি ৱাজ চেণ্ট বাই দ্য গড হিমছেল্ভ প'ষ্টমাষ্টাৰে লেন্সলৈ লেন্সত যাতে ঈশ্বৰৰ প্ৰতি বিশ্বাস ভাঙি নাযায় সেইকাৰণে টকা পঠিয়াইছিল ইয়াৰ লগতে তেওঁ চিঠিৰ ওপৰত গড বুলি ছাইন কৰিছিল যাতে লেন্সই বিশ্বাস কৰে যে এই টকাখিনি ঈশ্বৰে নিজে তেওঁক দান কৰিছে তাৰপিছত হৈছে হোৱাট ডিড দ্য হোৱাট ডিড লেনছ' ৰাইট ইন ইজ লেটাৰ টু গড লেন্সই তেওঁৰ ঈশ্বৰলৈ লিখা চিঠিত কি লিখিছিল এই কুৱেশ্যনটো ইয়াতে কোৱা নাই ফাৰ্ষ্ট লেটাৰ বা ছেকেণ্ড লেটাৰত কি লিখিছে এটা কুৱেশ্যন লেটাৰত কি লিখিছিল এনচাৰ লিখি আমি লিখিব লাগিব ইন ইজ ফাৰ্ষ্ট লেটাৰ টু গড লেন্স' ৰিকুৱেষ্টেড গড টু চেণ্ড হিম হাণ্ড্ৰেড পেজেছ এণ্ড ইন ইজ ছেকেণ্ড লেটাৰ টু গড হি ৰিকুৱেষ্টেড গড টু চেণ্ড দ্য ৰিমেইনিং পাৰ্ট বাট নট থ্ৰু দ্য মেইল বিকজ হি থট দ্য প'ষ্ট অফিচ এমপ্লয়িজ ৱেৰ এ বান্স অফ ক্ৰুকছ এইদৰে লিখিম আমি দুয়োটা লেটাৰৰ বিষয়ে অলপ অলপ লিখিব লাগিব কুৱেশ্যন নাম্বাৰ ছিক্স আছে হোৱাট মেড লেন্স' এংগ্ৰি লেন্সক কিহে খঙাল কৰিছিল লেন্সই কিয় খং কৰিছিল এনচাৰ কি হ'ব হোৱেন লেন্স কাউণ্টেড দ্য মানি হি ফাউণ্ড অনলি ছেভেন টি মেজাৰ্ছ দেন হি বিকেম এংগ্ৰি থিংকিং ডেট দ্য প'ষ্ট অফিচ এমপ্লয়িজ হেড ষ্টেন দ্য ৰেষ্ট অফ দ্য মানি যেতিয়া লেন্সই তাৰ চিটিটো খুলিছিল তেতিয়া তেওঁ মাত্ৰ ছেভেণ্টি পেজেছ পাইছিল তেতিয়া তেওঁ ভাবিছিল যে পষ্ট অফিচৰ যিখিনি কৰ্মচাৰী তেওঁলোকে বাকী টকাখিনি চোৰ কৰিছিল আৰু এইটো ভাবি তেওঁ খং কৰিছিল তাৰপিছত আছে হোৱাট দাছ কাৰজ মেইন টু মাণ্ডালা মাণ্ডালাৰ মতে সাহস কি সাহস বুলিলে কি বুজা কাৰেজ মানে কি আছিল এনচাৰ কি হ'ব একৰ্ডিং টু মাণ্ডালা কাৰজ ইজ নট দ্য এপচেঞ্চ অফ ইয়াৰ বাৰ্ট দ্য ট্ৰিআাম অভাৰ ইট দ্য ব্ৰেভ মেনেজ হি হু কংফাৰ্টছ দ্য ফেয়াৰ মাণ্ডলাই কৈছিলে কাৰজ মানে কি ভয়ৰ অনিতি নহয় কাৰজ মানে হৈছে ভয়ক জয়লাভ ভয়ৰ ওপৰত জয়লাভ কৰা তেওঁ কৈছে কাৰজ এজন সাহসী মানুহ তেওঁ যিয়ে কি কৰে তেওঁৰ ভয়ক জয় কৰে ভয়ক জয় কৰাটোৱেই হৈছে সাহসী মানুহ তাৰপিছত আছে একৰ্ডিং টু মাণ্ডলা বিটুইন লাভ এণ্ড হেড হুইচ কামছ মৰ নেচাৰেলি টু হিউমেন হাৰ্ট মাণ্ডলাৰ মতে ঘৃণা আৰু ভালভৰ মাজত কোনটো আটাইতকৈ প্ৰাকৃতিকভাৱে মানুহৰ মনলৈ আহে এনচাৰ কি হ'ব একৰ্ডিং টু মাণ্ডেলা লাভ কামছ মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট এ মেন ইফ এ মেন ইজ এ টৰ্ড টু লাভ দেন হি মাষ্ট বি টৰ্ড টু হেড তাৰপিছত আছে হোৱাট মিছনছ ওট মাণ্ডেলা লাইক টু এচিভ ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা এণ্ড হিজ পিপল ফৰ চিকিউৰিং পলিটিকেল ইমান ৰাজনৈতিক সুস্থিৰতা বজাই ৰাখিবৰ বাবে মাণ্ডেলাই তেওঁৰ দেশ আৰু তেওঁৰ মানুহৰ কাৰণে কি কি আইডিয়া স্থাপন কৰিছিল এনচাৰ কি হ'ব মাণ্ডালা ছেট আউট আইডিয়াছ ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা টু লিবাৰেট অল দ্য পিপল অল ইটছ পিপল ফ্ৰম দ্য কণ্টিনিউৱিং বণ্ডেজ অফ পভাৰ্টি ডেপ্ৰিভেশ্যন চাফাৰিং জেণ্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন মাণ্ডালাই তেওঁৰ দেশৰ মানুহক ৰাজনৈতিক অধিকাৰ দিয়াৰ কাৰণে তেওঁৰ মানুহবোৰ যাতে কোনো ধৰণৰ ছাফাৰিং কোনো ধৰণৰ বৰ্ণবৈষম্যতা বা লিংগক লৈ আৰু যিকোনো ধৰণৰ যিটো বৈষম্যত আছে এইবোৰ আকৌ অনুভৱ নকৰে সেই আইডিয়াবোৰ তেওঁ স্থাপন কৰিছিল তেওঁ কি কৈছিল আজিৰ পৰা অৰ্থাৎ স্বাধীনতাৰ পৰা মানে স্বাধীনতা চাউথ আফ্ৰিকাৰ স্বাধীন হোৱাৰ পিছৰ পৰা আৰু কোনেও কেতিয়াও কাৰ ওপৰত জুলুম নকৰে কোনেও কেতিয়াও অত্যাচাৰ সহ্য কৰিব নালাগে ছ' এইকেইটা আইডিয়া তেওঁ ছেট কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো ইয়াতে কৈছে হোৱাট ডাছ মাণ্ডালা হোৱাট ডাছ মাণ্ডালা চে এবাউট দ্য অপাৰেচৰ এণ্ড অপাৰেষ্ট মাণ্ডালাই অত্যাচাৰ অত্যাচাৰিত আৰু অত্যাচাৰীৰ বিষয়ে কি কৈছিল নেক্সট আছে হোৱাই ৱেৰ টু নেশ্যনেল এন্থেম ছান চাউথ আফ্ৰিকাৰ সেই মাণ্ডেলাৰ ইনগ্ৰেচনৰ দিনাখন কিয় দুটা ৰাষ্ট্ৰীয় সংগীত গঢ়াইছিল তাৰপিছত আছে হাউ ডেড মাণ্ডালাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ মাণ্ডেলাৰ স্বাধীনতাৰ ভোকে তেওঁৰ জীৱনটো কিদৰে পৰিৱৰ্তন কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো দিয়া আছে হাউ ডেড মাণ্ডালাছ আণ্ডাৰষ্টেণ্ডিং অফ ফ্ৰীডম চেঞ্জ উইথ এজ এণ্ড এক্সপেৰিয়েঞ্চ মাণ্ডেলাৰ স্বাধীনতাৰ বুজটো বয়স আৰু অভিজ্ঞতাৰ সৈতে কিদৰে পৰিৱৰ্তন হৈছিল এইটো আমি সম্পূৰ্ণ বুজাই লিখিব লাগিব ইয়াৰ এন্সাৰখিনি মই আগতেও কৈছোঁ ডেছক্ৰিপশ্যনত দি দিছোঁ প্ৰত্যেকটো চেপ্তাৰৰ কুৱেশ্যন এনচাৰ তাত যাই চাই ল'বা নেক্সট আছে মেনচন দ্য ষ্ট'ৰী ডেট ছাপৰ্টছ ডেট দ্য কুৰগী পিপল আৰ অফ গ্ৰেক ডিচেণ্ট কুৰগী মানুহবোৰ যে গ্ৰেক বংশধৰ হয় সেই থিয়ৰীটো তোমালোকে লিখিব লাগিব ইয়াতে এন্সাৰ এইটো মই আগত আলোচনা কৰিছোঁ ডেছক্ৰিপশ্যনত আছে চাই ল'ব নেক্সট কুৱেশ্যনটো আছে হোৱাট আৰ দ্য এনিমেলছ ডেট এ ভিজিটৰ ইজ লাইক লু চি ইন কুৰ্গ এইটো এজন ভিজিটৰে এজন দৰ্শনাৰ্থীয়ে পৰ্যটক এজনে কুৰ্গত কি কি ধৰণৰ জীৱ জন্তু চাব পাৰে তাৰপিছত আছে হোৱাট ইজ দ্য ট্ৰেডিশ্যন অফ কুৰ্গী হোমছ কুৰ্গী মানুহবোৰৰ কুৰ্গী ঘৰবোৰৰ ট্ৰেডিশ্যন কি তেওঁলোকৰ পৰম্পৰাটো কি এনচাৰ কি হ'ব হস্পিটেলিটি আতিথ্য পৰায়ণতা অতিথি পৰায়ণতা এইটো হৈছে কুৰ্গী হোমছবোৰৰ ট্ৰেডিশ্যন তাৰপিছত আছে নেৰেড ব্ৰাইফলি ৰাজবীৰছ ৰিমাৰ্কছ অন দ্য ডিচক'ভাৰী অফ টি এণ্ড দ্য লিজেণ্ডছ ডেট ছাৰাউণ্ডেড চাহ আৱিষ্কাৰ সম্পৰ্কে ৰাজবীৰৰ মন্তব্য আৰু ইয়াৰ সৈতে সংলগ্ন হৈ থকা সেই লেজেণ্ডবোৰ তুমি লিখিব লাগে এই যিটো চাইনিছ লেজেণ্ড আৰু ইণ্ডিয়ান লেজেণ্ড দুয়োটাই ইয়াতে লিখিব লাগিব কিন্তু এই কুৱেশ্যনটো আৰু বেলেগ প্ৰকাৰে আহিব পাৰে ডিছক্ৰাইব দ্য চাইনিজ লিজেণ্ড এবৰ্ড দ্য ডিচকভাৰী অফ টি নাইবা আহিব পাৰে ডিচকাছ দ্য ইণ্ডিয়ান লিজেণ্ড এবৰ্ড দ্য ডিচকভাৰী অফ টি চ' তিনি ধৰণৰ আহিব পাৰে এই কুৱেশ্যনটো যেনেকৈ আহক কুৱেশ্যন এনচাৰ এটাই হ'ব তাৰপিছত আছে গিভ এ ডেছক্ৰিপশ্যন অফ ঢেকীয়াবাৰী টি গাৰ্ডেন এজ চিন বাই প্ৰাঞ্জল এণ্ড ৰাজবীৰ ৱেন দে ৱে ড্ৰাইভ এন থ্ৰ' ইট ঢেকীয়াবাৰী টি গাৰ্ডেনৰ এটা বৰ্ণনা দিব লাগে যেতিয়া প্ৰাঞ্জল আৰু ৰাজবীৰে ঢেকীয়াবাৰী চাহ বাগিচাৰ ভিতৰেদি গৈ আছিল তেতিয়া তাৰ যিটো চিনাৰী আছে ইয়াৰ এটা বৰ্ণনা দিব লাগিব তাৰপিছত নেক্সট কুৱেশ্যনটো দিছে হোৱাট ৱাজ ভেলিজ ফেভৰাইট পাছ টাইম ভেলিজ ফেভৰাইট পাছ টাইম কি আছিল ভেলিয়ে কোনটো কাম কৰি বেছি ভাল পাইছিল তাৰপিছত আছে হোৱাট ডেট ভেলী চি অন হাৰ ৱে ডেট মেড হাৰ লাভ ভেলিয়ে তাইৰ ৰাস্তাত কি বস্তু দেখা পাইছিল যিটো চাই তাই হাঁহিছিল তাৰপিছত আছে হোৱাট ৱাজ এ চ'ৰ্টছ অফ আনিং জয় ফৰ ভেলী হোৱাট ৱাজ আৰ ষ্ট্ৰংগেষ্ট ডিজায়াৰ এটা অসীম আনন্দৰ উৎস ভেলীৰ বাবে কি আছিল কোনটো বস্তু চাই ভেলিয়ে আটাইতকৈ বেছি আনন্দ পাইছিল আৰু তাইৰ আটাইতকৈ বেছি ভাল পোৱা সেই এই ডিজায়াৰ ইচ্ছাটো কি আছিল তাইৰ আটাইতকৈ ডাঙৰ ইচ্ছাটো কি আছিল এইটো লিখিব লাগিব এন্সাৰ কি হ'ব দ্য বাছ হুইটছ পাষ্ট এই থ্ৰ' হিজ ভিলেজ ৱাজ এ চৰ্টছ অফ আনএণ্ডিং জয় ফৰ ভেলী হাউ ষ্ট্ৰংগেষ্ট ডিজায়াৰ ৱাছ টু ৰাইড দ্য বাছ ইভেন ফৰ ৱান্স তাৰপিছত আছে হোৱাট ডেড ভেলী ফাইণ্ড এবাউট দ্য বাছ জাৰ্ণি হাউ ডেড শ্বি ফাইণ্ড দিছ ডিটেইলছ ভেলীয়ে তাইৰ বাছ জাৰ্ণিৰ বিষয়ে কি বিচাৰি পাইছিল আৰু তাই এইবোৰ ডিটেইলছ ক'ৰ পৰা কেনেকৈ পাইছিল তাৰপিছত আছে হোৱাট ডিড এট ভেলী ৱান টু বি ফ্ৰেণ্ডলি ফ্ৰেণ্ডছ উইথ দ্য ইলডাৰ উইমেন ভেলীয়ে সেই ভুৰি মানুহজনৰ সৈতে কিয় বন্ধুত্ব স্থাপন কৰিব বিচৰা নাছিল তাৰপিছত নেক্সট কুৱেশ্যনটো আছে হাউ ডেড ভেলী ৰিয়েক্ট ৱেন শ্বি হেড চিন দ্য ডেড কাউ ভেলিয়ে যেতিয়া সেই মৃত গৰুটো দেখা পাইছিল তেতিয়া তাই কিদৰে ৰিয়েক্ট কৰিছিল প্ৰতিক্ৰিয়া কৰিছিল তাৰপিছত আছে হোৱাই ডেড ভেলী ষ্টাণ্ড আপ অন দ্য চিট অফ দ্য বাছ ভেলিয়ে সেই বাছৰ ছিটত কিয় থিয় হৈছিল নেক্সট আছে হোৱাই ডেড দ্য কণ্ডাক্টৰ এড্ৰেছ ভেলী য়াজ মেডাম কণ্ডাক্টৰজনে ভেলীয়ে কিয় মেডাম বুলি এড্ৰেছ কৰিছিল মাতিছিল চ' এইখিনি হ'ল ইংৰাজীৰ যি পাঁচটা আমাৰ লেচন আছে প্ৰচ গদ্য চেপ্টাৰ এ লেটাৰ টু গড নেল মেণ্ডেলা কোৰ্ক টি ফ্ৰম আছাম আৰু মেডাম ৰাইটছ দ্য বাছ এই পাঁচটা চেপ্টাৰৰ পৰা ট'টেল হাণ্ড্ৰেড মাৰ্কৰ কুৱেশ্যন মই আলোচনা কৰিলোঁ মই যিখিনি কুৱেশ্যন দিলোঁ এইখিনি কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট কমন বুলি তোমালোকে ভাবা এইটো এটা ক্লাছ চিষ্টেম আছিলে তোমালোকে এই কুৱেশ্যনটো ভালদৰে আৰু এবাৰ চাই বুজি লোৱা ইয়াৰ যিটো পি ডি এফ ফাইল আছে সেই পি ডি এফ ফাইলটো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ তাতে যাই তোমালোকে পি ডি এফ ফাইলটো ডাউনলোড কৰি লোৱা মই যিখিনি কুৱেশ্যন দিলোঁ ইয়াৰ পৰা মেট্ৰিক পৰীক্ষা দুহেজাৰ একৈছত মিনিমাম ছিক্সটি টু ছেভেণ্টি পাৰ্চেণ্ট কুৱেশ্যন কমন আহিবা আজিৰ ভিডিঅ'ত দিয়া কুৱেশ্যনখিনি চ' ভালদৰে এইখিনি কুৱেশ্যন ফল' কৰা ইয়াৰ আগত মই ইংলিছৰ ফুল নাইণ্টি মাৰ্কৰ দুটাও প্ৰেক্টিচ চেট আলোচনা কৰিছিলোঁ বিজ্ঞানৰ এটা ছ'চিয়েল ছাইন্সৰ বিভিন্ন কুৱেশ্যন পেপাৰৰ চল্যুচন আলোচনা কৰিছিলোঁ তাৰ কিছুমান পি ডি এফ মানে এই লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ তোমালোকে তাতে যে চাই লোৱা আৰু ইয়াৰ পিছতো মেট্ৰিক পৰীক্ষা দুহেজাৰ একৈছৰ কাৰণে যিকোনো ছাবজেক্টৰ যি ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লাগে মোৰ এইটো চেনেলত তোমালোকে পাই থাকিবা এই ধৰণৰ আৰু ভিডিঅ' পাই থাকিবলৈ এইটো চেনেল ছাবস্ক্ৰাইব কৰি লোৱা আৰু যিমানবোৰ ফ্ৰেণ্ডছ আছে তেওঁলোকৰ লগতো শ্বেয়াৰ কৰি দিয়া আজিৰ ভিডিঅ' মই ইমান সমাপ্ত কৰিছোঁ এইটো ভিডিঅ'ৰ চোৱাৰ বাবে অসীম ধন্যবাদ হেভ এ গ্ৰেট ডে'